Hey, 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 gur, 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 so nice a lot, toy. Sonsaka Bobade, is anybody good? Musso Santa Santa Rosia had singing Pelaboya. Sure, also need the hot dog was and the kiku by you. Oh, Papa, he said, Nakediba. Bang, dog walk a tackle log a log dome, I say. Boy. Eh, the Nicola Homa legless, why do Niki Dormaro? Ayo, Papa, to me, man, who my bunny? দেখানা নাই নেযায় এজনী বৈ বৈ লাও খা বেঙেনা খা বছৰ বছৰ বাঢ়ি যা বাপে তীখা গুটি মায়ে সতাশু তই হবি ভুৱন গৌ আইঅ ৰামকৃষ্ণ দেখিলি গৌৱে কেনেকে লুঙিয়া দাঙি দৌৰ মাৰিলে লুঙিয়া দাঙি যে দৌৰ নামৰ আৰু বৈ বৈ সোনকালে লংকেশ্বৰত কাম এটা কহে ভেবেলা গৈ মাতি আনগে যা তাক দেখুৱাব লাগিব নহয় গৌজনী তই সোনকালে যা মই গৌলৈ ঘৰলৈ যাওঁ অঁ বলা বলা ভেবেলাক দেখুৱাব লাগিব নহয় সেইদিনাখনি ইয়াতে মই ধোঁৱা খাব গাঁত এটা পাইছিলো কি হ'ল জানো পানী ভৰাব লাগিছিলে বিচাৰিব লাগিব ঐ ভেবেলা কা মূৰটো খুচৰি ফুৰিছ এই একো নাই এই ধোঁৱা খাব গাঁত এটা আছিলে সেইটোকে খুচৰি ফুৰিছিলো মৰিবলৈ তই আৰু জেগা বিচাৰি পোৱা নাই হে নাই পোৱা কি দৰকাৰত আহিছিলি তই সেইটো ক হে একদম মজা দৰকাৰত আহিলো এ তই মোৰ লগত বৈ আমাৰ ঘৰলৈ তোক বস্তু এটা দেখুৱাবলৈ আছে নতুনকে আনিলো হে বৈ নেযাওঁ যা তয়ে চাই থাক এ তই কি কথা কবলৈ আহিছ অ নেযাওঁ বুলি হে বৈ বৈ তোক দেখুৱাই আহিম তই চাবই লাগিব আহ ঐ ভেবেলা এইজনী চা আমাৰ ব্ৰেণ্ড নিউ গৰু আজি আনিছো টেন টেন এইটো বাৰু দেখাবলগীয়া কথা নে গৰু আনিলি আনিলি আৰু এইটোতে ইমান তই ব্যৱহাৰ কৰিব লাগে নি একদম টেন টেন কি হলো তাৰ বৰ ডাঙৰ ডাঙৰ কথা কৈছে যে ঐ তই কি এইটো মামুলি কথা বুলি ভাবিছ নি হে গৰু এজনী অনাটো স্পেচিয়েল কথা কি গম পাওঁ নাই এজনী মোক আনি দিছে পপাই অকল মোৰ ভাগ পপাৰ কাৰণে নহয় ডাঙৰ কথা নহয় নে সেইটোক আনি দিছে নাই বাপেৰে মোক দেখিলি নাই পপাই এজনী গৌ আনি দিলে আনি দিলে যেনিবা তোক তইনো এজনী কি কৰিবি ঐ এই গাধাডালৰ মত একো নাই বাদ দে অঁ এইডালক বুজাইও লাভ নাই ঐ যোধা মূৰ্খ ভেবেলে ফেলে শুন এজনী আমাৰ মই লংগেষ্টক আনি দিছো বিজনেছ কৰিবলৈ এজনী এসোপা এসোপা পোৱালি দিব আমাৰ লংগেষ্ট বিকি বিকি পইচা মাৰিব লগতে গাখীৰ দিবই সেয়াও বিকি বিকি আমাৰ লংগেষ্ট পূৰা মালামাল হৈ যাব তই থাকিবি ভিখাৰী হৈ একদম ৰাইট পাপা মই পূৰা বিজনেছ কৰিম গৌৱে পোৱালি দিব আকৌ সেই পোৱালিয়ে পোৱালি দিব পোৱালিয়ে পোৱালি দিব পোৱালিয়ে পোৱালি দিব গোটেই সোপা বিকি দিম মোৰ জীৱন ভৰ এনেকে চলিয়ে থাকিব গাখীৰ বিকিম পোৱালি বিকিম মই পূৰা মালামাল এফালে ভেবেলা থাকিব আৰু হাগি হাগি গাধটোৱে বুজিয়ে নাপায় দেখা নাই সুধিছেহে গৌ কেলে আনিছ বুলি ই এইবিলাক গমেই নাপায় বিজনেছৰ কথা তাক অকল বাপেকৰ লগত আম কঁঠাল পাৰিবলৈ যাবলৈ দিবি মই মোৰ লোৱা ভৱিষ্যতৰ কথা চিন্তা কৰিলোৱে পাই তাক এতিয়া এইবিলাক সম্পত্তিখিনি গোটাই দিছো পাছলৈ সি কৰি কৰি খাই থাকিব অঁ পাপা ভেবেলাহে মৰিব ন অঁ সি মৰিবই তাৰ বাপেকে একোৱে কৰা নাই তাৰ কাৰণে সি পলালে দেখিছ নাই লংকেশ্বৰ বৈ বৈ গৌজনী পাছফালে লৈ যাওঁ নহ'লে আগফালে গোটেই মানুহে চাই চাই মুখ লগাব বলা বলা ৰ'দ ধমেশ্বৰী ইয়াত হৈ দেগে যোৱা আকৌ ৰাতিকে খাব লাগিব নহয় গৰু লাগে অইনক বাইক লাগে মোবাইল লাগে স্কুটি লাগে ছোৱালী লাগে তোক গৰু দৰকাৰ হৈ গ'ল নে ঐ তই ক'ৰ পৰা শিকি আহিলি অ গৰু বিজনেছ কৰিবলৈ তুমি মোৰ ভৱিষ্যতৰ কথা একো চিন্তা কৰা নাই সেই লংকেশক বাপেকে নতুন গৰু এজনী আনি দিলে বিজনেছ কৰিবলৈ গৰুৱে পোৱালি দিব সেইবোৰ ধুমাধুম বিকিব পইচা মাৰিব আকৌ গাখীৰ খীৰাব বিকিব মই কিডাল কৰিম মোকো গৰু এজনী কিনি দিয়া বিজনেছ কৰিবলৈ দেখিছানে ধমেশ্বৰী এই গৰু এজনী কিনাটো বাৰু ই ধেমালি বুলি ভাবিছে নি কিমান টকা লাগে দহ হেজাৰ মান টকা লাগিব মোৰ ওচৰত ইমান টকা নাই এটা গৰু এজনী কিনি দিবলৈ কৰবাৰ পৰা ধাৰ লৈ কিনি দিয়া পাছত মই গৰু পোৱালি বিকি বিকি ধাৰ মাৰি দিম নহয় এই লকডাউনত তোক কোন বাপেৰহঁতে পইচা ধাৰলৈ দিব হে হেৰি শুনিছে নাই মোৰ সেই আলমাৰিটোতে পইচা 12,000 আছে এহেয়াকে লৈ যাওক যাওক মই সেই খাচী খাচী থৈছিলো কিবা এটা কিনিম বুলি এই ল'ৰাটোকে গৰু এজনী কিনি দিয়ক সি অকণমান বিজনেছ কৰক এ ধমেশ্বৰী তোমাৰ ওচৰত 12,000 টকা আছে এনেই সুধিলেচোন এটকাও নাই বুলি কোৱা
নাই বুলি কবই লাগিব, আপোনাক দিলেনো কি কৰিব? আপুনি এনে খাই উৰাহে দিব, পাবলৈ ল'ৰাটোকে দি দিওঁ আকৌ, সি গৰু এজনী কিনক, গৰু এজনী সদায় কাৰণে থাকিব নহয়, আকৌ গাখীৰ খাব পাৰিম, লাল চাহ খাই খাই মোক মই বেদেল খাই গ'ল। অ মাছোৱাচোন, পপাই বুজি নাপায়, গৰুজনী আনিলে গাখীৰ খাবলৈ পাম, পোৱালি বিকিব পাৰিম, গোটেই ঢেৰ গৰু হৈ যাব, মোৰ নামত গৰু এজনী হ'ব। ঠিক আছে হ'ব, বৈ বৈ, মাৰ পইচা দেখিহে কিনি দিছো, মোৰ পইচাটোতো ভুলতো গৰু কিনি নিদো। হেৰি পিছে গৰু ক'ৰ পৰা আনিব? পাছে ৰত্নেশ্বৰ দাইটি ঘৰৰ পৰা আনিমগে অ, গৰু ঢেৰ আছে, নহলে ফাৰ্মলৈ যাবগে লাগিব। অ বলা বলা ৰত্নেশ্বৰ ককা ঘৰলে। ৰ ৰ পইচাটো লৈ লওঁ, ধমেশ্বৰী আহিছো দেই। অ ৰত্নেশ্বৰ দাইটি, অ আপোনাক এডোখৰতে লগ পালো, ভালেই হ'ল, আপোনাক ঘৰলৈহে আহিছিলো আমি দৰকাৰ এটাত। অ হয় নিয়ে, মই অকণমান দুপৰীয়া ৱাক কৰিবলৈ ওলাই আহিলো, কি দৰকাৰত আহিছিলি তহঁতি? আপোনাৰ ওচৰত গৰু বিকিবলগীয়া আছিলে নি, এই মোৰ গৰু এজনী কিনিব লগা হৈ আছিলে, আপোনাৰ ওচৰত গৰু ঢেৰ আছে নহয়, বোলো আছে নেকি যাওঁচোন গৰু বিকিবলগীয়া। অ গৰু, এই গৰু মোৰ ঢেৰ আছে নহয় বিকিবলগীয়া, এখন মোৰ গোটেই গৰু খেতি নিচিনা হৈ আছে, এতিয়া বহুত দিগদাৰ হৈছে, ৰোৱা তোলা দিনত গৰুবোৰ গৈ গৈ খেতিত দগোৱা এখন দিছে, এতিয়া বিকিব লাগে সোনকালে, টানিব নোৱাৰা হ'লো এৰালি দিবলৈ বোৱা মানুহ, বৈ বৈ মোক ঘৰলৈ বৈ চব। অ বলক বলক, কামান কামান ফলমি, এফালে এফালে, এই এজনী এজনী মোৰ গৰু বিকিবলগীয়া হৈ আছে, এনেকুৱা ঘাঁহ খাই নহয়, এতিয়া মই বুঢ়া হ'লো, ঘাঁহ কাটিব নোৱাৰা হ'লো, গৰু টুটুৱা মাৰি গৈছে, এজনী সোনকালে বিকি দিওঁ নহ'লে ধ্বংস হ'ব। হয় নি, ঘাঁহ ঢেৰ খাই নি? অ বহুত ঘাঁহ খায়, সেইকাৰণে বিকি দিবলৈ লৈছো, বহুত মোৰ মৰমৰ গৰু হয়, মই সৰু পৰা এজনীক ধুত পচলা খুৱাই খুৱাই ডাঙৰ কৰি থোৱা আছে। হেই আপুনি কেলে কান্দিছে, মই গৰুজনী কিনাই নাই, আপুনি আগতীয়াকে কান্দিলেই নে? এই নাই নাই, বৰ দুখ লাগে নহয়, কিমান গাখীৰ দিলে গৰুজনীয়ে, মই কিমান পনীৰ বনালো, কিমান পায়স বনাই বনাই গোটেই গাঁওখনক খোৱালো। অ দাইটি হ'ব হ'ব দিয়ক, আপুনি নেকান্দিব, এজনী আপোনাৰ ইমান মৰমৰ গৰু, এ বিকিব নালাগে, এ বেলেগ এজনী দেখুৱাব বলক। একদম ঠিক কলি তই, বৈ বৈ মোৰ আৰু গৰু খেতি আছে, সেয়া দেখুৱাম। এইজনী এজনী মোৰ কলি গাই, বিকিবলগীয়া হৈ আছে। কিয়, এইজনীও ঘাঁহ বেছিকে খাই নি? এ নাই নাই, এজনী বহুত ভাল গৰু, ঘাঁহ একেবাৰে নেখায়, অকল ঢেকীয়া খাই খাই থাকে, এই ৰাতিপুৱাই মেলি দিওঁ হাবিলে যায়গে, দিনটো ঢেকীয়া খাই, এই গধূলি ঘৰলৈ ঘূৰি আহে, মোলৈও এমুঠি ঢেকীয়া বুটলি লৈ আনে। অ' ৰাম, তেতিয়াহ'লে গৰুজনী কেলে বিকিবলৈ লৈছে ইমান ভাল গৰু? এ নাই নাই, এই গৰুজনীৰ লগত প্ৰব্লেমটো বেলেগ, এই গৰুজনী কোলা নহয় জানো, ৰাতি আন্ধাৰত মই বিচাৰি নাপাওঁ, বহুত অসুবিধা হয়, সেইদিনাখনি ৰাতি আন্ধাই মুন্ধাই গৈ বলিয়া নলগা হৈ তাকে চুচুৱাই ঘৰলৈ লৈ আনিছো, পাছত পোহত আহিহে দেখিছো গৰু নহয়ে। কৃষ্ণ কৃষ্ণ, আপুনি বাৰু চুইচালতো গম পোৱা নাইনে? এ নাই নাই, ক'ত গম পাবি, বুঢ়া মানুহৰ হাতৰ চেঞ্চিটিভিটি শেষ হ'ল, চকুৱে নেদেখা হ'লো, দবাঙা চশমা পিন্ধিও পাত্তা পোৱা নাই, গোটেই ধোঁৱা কোৱা দেখো। হয় নি, তেতিয়াহ'লে গৰুজনী কিমানত বিকিব? এ নাই নাই, এজনী গৰু বিকিবলৈ মোৰ বহুত দুখ লাগে নহয়, ৰাতি মই বিচাৰিবলৈ গৈ গৈ কিমান পিটনিত সোমালো ঠিক নাই, কিমান মই দমকলত গা ধুলো ৰাতি পানী মাৰি মাৰি, কিমান মোৰ গোহালি পা চুৰ খেদিলে ঠিক নাই, এই গৰুজনীয়ে ভূত আকৃতি লৈ লৈ এতিয়া কোনে খেদিব মই বিকি দিলে। আইঅ কৃষ্ণ, এই মানুহজনে বাৰু গৰু বিকিবনে কি কৰিব? লৈ ভেবেলা, এ বৈ বৈ, এই ককাৰ ওচৰত গৰু কিনা নহব, এ ফাৰ্মলৈকে যাওঁগে, এই ককাই গৰু চৰু নিবিকে, অকল কান্দিয়ে থাকিব। বলা বলা, ককাই মোৰটোহে গম কৰিব। ঐ ধমেশ্বৰ, কোনফালে গলি অ, গৰু নালাগে নেকি, আও দেখো আমাৰ চাল্লা গলগে হেতি। হেতেইকা, ককা পা গৰু কিনিব নোৱাৰি দেই, এজনীও নিবিকে নকয়, অকল ভে ভে ভেকে কান্দি থাকিব। ৰহ, এইবাৰ ফাৰ্মলৈ আহিলো নহয়, ইয়াত পুৰা মস্তি মস্তি গৰু পাবি, জা চিপা ধৰি চব, এইবাৰহে ভাল লাগিব, আহ। আহক আহক দাদা, ৱেলকাম ৱেলকাম টু আৱাৰ গৰু ফাৰ্ম। অ' থেংক ইউ থেংক ইউ, আমি গৰু কিনিবলৈকে আহিছিলো। মই গম পাওঁ নহয়, একদম সঠিক টাইমত আহিছে, মই পুৰা ফ্ৰেছ ফ্ৰেছ মজা মজা মাল আনি থৈছো, এ কেনেকুৱা গৰু লাগিব কওক, বুঢ়ী গৰু লাগিব নে গাভৰ গৰু? এই বুঢ়ী গৰু নালাগে, কি কৰিম, বুঢ়ী গৰুজনী সোনকালে মৰি থাকিব, এ গাভৰু দিয়ক, পুহিবলৈহে লাগে। অকে, জেণ্ডাৰ কি লাগিব, ধদুৱা দমোৱা লাগিব নে মিহি চেউৰী? আইঅ চেউৰী গৰু লাগিব আকৌ, মোৰ ল'ৰাটোৰ কাৰণেহে লাগে পুহিবলৈ, এ পোৱালি দিব লাগিব, মাইকী গৰু চেউৰী গৰু, সেই ধদুৱা দমোৱা নালাগে। অকে আহক আহক মোৰ পাছে পাছে।
দুজনি লগ দাদা আপনার প্রথম জহামাল আয়ো এজনি গৌয়ে নে হয় এ গৌয়া কিতে বেলেকসুন ভয় সাপেটা পেট ডাঙো আরে ভাইটি এইজনী হয়েছে ইউনিক গরু এইজনী স্পেশালি ডিজাইন করা হয়েছে হাল বাবর কারণে আর মর নামাইব কারণে পেটটা দিয়া হয়েছে ডাঙ যাতে বোকাত সোমায় যায় আর ভয়কিটা দিয়া হয়েছে লাখটি নিচিনা যাতে বোকা ফালি যায় এজনী লো তুমি মর নামাইলে তোমার গোটে ধান চেপি ভাঙি চাউল উলিয়াই পঠিয়াব আয়ো আমাক মর নামাইবলে গৌ নালাগে নহয় কি কৰিবলে লাগে তেতিয়াহলে গাখীৰ খাবলে লাগে ভাইটি এজনী অলৰাউণ্ডাৰ গৰু হয় গাখীৰো ঠিকছে দিয়ে ভৰি হৈছে ট্ৰেক্টৰ নাঙলৰ কেজেলৰ নিচিনা দিনটো পথাৰত হাল বায় আৰু ঘৰলৈ ঘূৰি আহি ৰাতি গাখীৰ দিয়ে 10 লিটাৰ 20 লিটাৰ এনেকে নাই নাই অ দাদা আমাৰ গাখীৰ খাবলৈও নালাগে এই পুহিবলেহে লাগে অকল পোৱালি দিলে হ'ব গাখীৰটো বাৰু ইনেও পামেই এই পোৱালি দিয়াহে লাগে অ হয়নি দাদা এই আগতে কোৱা নাই কেলে এ বলক বলক আপোনালোকলৈ আৰু স্পেচিয়েল মাল আছে বলক অ ধমেশ দাদা এইজনী লগ দাদা আপোনালোকলৈ একদম স্পেচিয়েল অকল পোৱালিহে দিয়ে না গাখীৰ দিয়ে না হাল বাব পাৰে অকল পোৱালি দি দি লেংখাই পৰি থাকে হে গাখীৰো নিদিয়ে নি এই পোৱালিটো কি খাব দাদা আপুনি দুবদানি খোৱাব লাগিব পিছে টেনচন নলব দুমাহমান খোৱালে হব কাৰণ পোৱালিকেইটা স্পেচিয়েল নহয় জানো সেই দুমাহৰ পাছতে সিহঁতে লাল চাহ গাখীৰ চাহ কলহমাল চৰবত সেইচব খাব পৰা হৈ যায় ঘেৰি জীয়েক এইকেইটা গৰু পোৱালিয়ে কলহমাললৈকে খায় নি অঁ দাদা এইবিলাক স্পেচিয়েল প্ৰজাতি নহয় জানো এ ভালকে বান্ধি থব নহলে তিনিআলিয়ে চাৰিআলিয়ে এ চিগেটো মাৰি থাকিব ফচফচকে ৰিমা পিছে এজনে পোৱালি কিমান দিয়ে বছৰেকত এটা দিয়ে নে হেই নাই নাই কত বছৰেকত এটা বছৰেকত ছটা দুমাহৰ মূৰে মূৰে এটা আইঅ ভজঙা পক্ষী এইকেইটা কেনেকুৱা পোৱালি হব দুমাহৰ মূৰে মূৰে এটা এই এন্দুৰ পোৱালিটো সমান হবনে নাই নাই দাদা সেইটো ডিপেণ্ড কৰিব আপোনাৰ ওপৰত কাৰণে গৰুজনী গাভিনী হৈ থাকোঁতে আপুনি খুৱাব লাগিব উমেন হৰলিক্স আৰু পোৱালিকেইটা খুৱাব লাগিব বনবিটা কমপ্লেন হৰলিক্স ইত্যাদি আমাৰ গাঁৱৰ মানুহে নিজৰ ল'ৰা ছোৱালীকে এইবিলাক নোখোৱাই এই গৰু খুৱাব হে মই নিজে আজিলৈকে খাই পোৱা নাই মই ভীমকলে পিঠাগুৰিয়ে খায়ে ডাঙৰ হোৱা মোলাচদা আপুনিতো আগৰ দিনৰ মানুহ মইতো আধুনিক হৈও একো খাবলৈ পোৱা নাই এই কটা বিস্কুটে লাল চাহে খাওঁতে মোৰ দিন গৈছে ও দাদা আপুনি কওকচোন কেলে মনে মনে আছে এজনী গৰু কিনিবনে নেকি নেকক ও ধমেচদা কি চাই আছে নিকিনি বুলি কৈ নিদিয়ে কেলে সেই যিজনীহে গৰু দেখুৱাইছে গোটেই মাখিয়ে কণী পোৱা দি পে পেকে নে এনেকে পোৱালি এসোপামান দিব আপোনাক গোহালিত গোটেই থাকিবলৈ জেগা নাইকিয়া হব মোলাচই ঠিকেই কৈছে নালাগে দেই এজনী গৰু তেতিয়াহলে দেখো টাইম পাছ কৰি লাভ নাই এফালে আহক বেলেগ গৰু দেখুৱাম এইজনী লওক দাদা এইজনী আজিয়ে ইম্পৰ্ট কৰা হৈছে জম্বু আমেৰিকাৰ পৰা এইজনী বহুত ফেচিলিটি আছে প্ৰথমটো হৈছে ঘোঁৰা নিচিনাকে খুব দৌৰিব পাৰে কটলক কটলককে ছেকেণ্ড হৈছে নাকটো গাহৰি গাহৰি নাকে আপোনাক হাল বাই দিব লগতে মাটি খানি খানি কচুগুটি বিচাৰি দিব আৰু থাৰ্ড হৈছে গৰু গৰুটোতো বা গৰুৱে গাখীৰ দিব আৰু পোৱালি দিব শান্তি নাই অ আহক এইকেইজনী চাওক দাদা পুৰা আমাৰ অসমীয়া গৰু লোকেল গৰু অ হয় নি এইকেইজনী গৰু কিবা ফেচিলিটি আছে নাই আছে আছে আমাৰ অসমীয়া গৰু বিশেষ ফেচিলিটি ঘাঁহ খাই বস্তাই বস্তাই গাখীৰ দিয়ে এপোৱা গাভিনী হওঁতে পেট হ'ব জয় ঢোলটো সমান পাছত পোৱালি দিব গুটিয়া মুয়া আইঅ মা ফেচিলিটি এনেকুৱাহে নি অঁ আকৌ এনেকুৱাহে এজনী গৰু লৈ যাওক মাত্ৰ 10,000 টকা লগত পাব এইটো কজলা দমা ফ্ৰী কিন্তু এই দমা তোমাৰ ৱাৰেণ্টি দিব নোৱাৰিম দেই কাৰণ গাখীৰটো এৰাৰ পাছত ই টুটুৱা মাৰি মৰি থাকিব নাই নাই দে তেতিয়াহ'লে মই এজনী গৰু ল'ব নোৱাৰো ৰুপিয়া ইমান অকমানি গৰুজনী 10,000 ৰুপিয়া নে
সেই ডাঙৰজনীহেচোন আপুনি 10,000 দিছিলে লগত কজলা পোৱালি এই সৌজনী ইমান দাম নে চিঞৰি গৌজনী আৰে দাদা আপুনি গৌজনীৰ লুক দেখিছে নাই কেটিএমতকৈ খাটিছা এইটো স্পেচিয়েল ৰঙৰ বাবে গৌজনী বহুত দাম এই ব্লেক এণ্ড হোৱাইট আৰু ডিঙিত আছে তিলিঙা সেইকাৰণে আৰু বেছি দাম পাগল বুলিয়ে তিলিঙা আৰু ৰঙতে আপুনি ইমান দাম ল'ব নি অকে দাদা 8,000 ৰুপিয়া দিব লৈ যাওক ইমান ধুনীয়া চেৱি গৌ এছমাহৰ পাছত খাটাং পোৱালি দিব মই ৱাৰেণ্টি দিছো নিদিলে মোক ঘূৰাই দি থৈ যাবহি অকে ঠিক আছে ভেবেলা এজনী পচন্দ হৈছে নহয় অঁ পাপা হৈছে হৈছে এজনীকে কিনি দিয়া দাদা আপুনি মোৰ লগত আহক ভিতৰলৈ এই কাগজ পত্ৰবোৰ লিখিব লাগিব নহয় আহক তহঁতি অকণমান ৰ দেই আহিছো ভেবেলা নিউ গৰু লৈ ল'লা এই পাৰ্টি কেতিয়া দিবা লগতে বেল আইকন দবাই দিব দেই এইজনী আজি মই নতুন গৰু কিনিলো তেতিয়াহ'লে আজিলে বাই বাই